নাৰিকলৰ লাৰু খাই প্ৰায় মানুহেই ভাল পায়, নহয়নে? আজি নাৰিকল আৰু চুজি দি লাৰু বনাওঁ ব'লক। নাৰিকল চুজি লাৰুৰ বাবে লৈছোঁ 1 বাটি নাৰিকল, 1 বাটি চেনি, 1 বাটি চুজি আৰু আধা চামুচ ইলাচি। কেৰাহীখন গৰম হ'বলৈ দি এতিয়া ল' ফ্লেমত মই চুজিখিনি অলপ ভাজি ল'ম। চুজিখিনি ভজা 5 মিনিটমান হৈ গৈছে। এতিয়া মই এখন প্লেটত উলিয়াই ল'ম আৰু ঠাণ্ডা হ'বৰ বাবে ৰাখি দিম। চুজিখিনি নমাই লৈ আকৌ মই সেই একেখন কেৰাহীকে গৰম হ'বৰ বাবে ৰাখি দিম। কেৰাহীখন গৰম হোৱাৰ পিছত নাৰিকলখিনি দি 10 মিনিটৰ বাবে ল' ফ্লেমত লৰাই থাকিম। নাৰিকলখিনি ভজা 10 মিনিট হৈ গৈছে। এতিয়া মই নাৰিকলখিনিৰ লগত চুজিখিনি দি দিছোঁ। নাৰিকল আৰু চুজিখিনি ভালকৈ মিক্স কৰি লৈছোঁ। মিক্স কৰি হোৱাৰ পিছত তাতে মই দি দিছোঁ ইলাচি পাউডাৰখিনি। আকৌ মই গোটেইখিনি ভালকৈ মিক্স কৰি লৈছোঁ। এতিয়া মই চেনিখিনি দি গোটেইখিনি 10 মিনিটৰ বাবে মিক্স কৰি লৰাই থাকিম। এতিয়া হাতত অলপ লৈ লাৰু কৰি চাম, যদি লাৰু নিচিনা হৈছে তেনেহ'লে গেছটো অফ কৰি এখন প্লেটত সকলোখিনি উলিয়াই ল'ম। এতিয়া অলপ লৈ হাতেৰে ভালকৈ এনেকৈ গোল কৰি লাৰু বনাই ল'ম। দুয়োখন হাতেৰে গোল কৰিলে ধুনীয়াকৈ গোল হৈ যায়। এনেকৈ মই সকলোখিনি লাৰু গোল কৰি বনাই ল'ম। গোটেইখিনি লাৰু বনাই হৈ গ'ল। লাৰুখিনি খাবলৈ আৰু দেখিবলৈ বহুত ধুনীয়া হৈছে।